আরে ভাই তোর ওসরতে মাহিছো তোর টেনশন না ভালে থাক দে সব লাহে লাহে হয়ে গেল আর সব হয়ে গেল সব লাহে লাহে হয়ে গেল আর সব এয়ারটেলতে জিও আমার এতিয়া মোক ইঞ্জিনিয়ারে কৈছে যে নাগরিজুলি যাওতে আৰু এখন ব্রিজ এখন আমাক লাগিব ঠিক আছে তো আজি মই 5 নম্বর ব্রিজ খন আপোনালোকক গিফট হৈ গলো হব আমাৰ আজি আপোনালোকে জানে যে আমাৰ তামুলপুৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰী আমাৰ মাজত আছে তেখেত বিধায়ক হোৱাৰ দিনৰ পৰাই এইটো এটা সপোন আছিল তামুলপুৰ আজি তেওঁৰ সপোন পূৰণ হল প্ৰমোদ বড়ো ডাঙৰীয়াৰ সপোন পূৰণ হল আৰু আমাৰ ধৰ্ম সদায় ভয় লাগি থাকে নাগিজুলিত আহিলে যে তাৰ দলঙি দিলে এবাৰ মানুহ ভোট নিদিব এইবাৰ দলং হৈ গল গতিকে সদায় ধৰ্মক ভোট দি থাকিব হব ঠিক আছে বহুত বহুত ধন্যবাদ 75 বছৰৰ পিছত এটা ডাঙৰ কাম আমাৰ নতুন তামুলপুৰ ডিষ্ট্ৰিক্ট আৰু বাক্সা ডিষ্ট্ৰিক্টৰ মাজত হবলৈ গৈ আছে যেতিয়া 2003 চনত BTC গঠন হ'ল সেই সময়ত নতুন ডিষ্ট্ৰিক্ট হিচাপে বাক্সা ডিক্লেয়াৰ কৰা হ'ল আৰু সেইখিনি সময়ত আমাৰ তামুলপুৰ চুকলাই গোৰেশ্বৰ ইয়াৰ যিখিনি আমাৰ জিলাৰ মানুহ মছলপুৰলৈ যাবলৈ আমাৰ 3খন ডিষ্ট্ৰিক্ট পাৰ হৈ যাব লগা হৈছিলে আৰু বহুতখিনি কষ্ট হৈছিলে ইয়াৰ কাৰণে তামুলপুৰ ডিষ্ট্ৰিক্ট আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই নতুন ডিষ্ট্ৰিক্ট এটা গঠন কৰি দিলে ইয়াত আমাৰ বহুতখিনি সমস্যা সমাধান হ'ল ইয়াৰ পিছত পুনৰ এতিয়া পাগলাদিয়া দলং যিটো আছে প্ৰায় 900 মিটাৰ এইটো দৈৰ্ঘ্য এটা ব্ৰিজ আৰু 247 কৰোৰৰ এটা ব্ৰিজ হ'বলৈ গৈ আছে আৰু এই ব্ৰিজখনে বাক্সা আৰু তামুলপুৰৰ মাজত আমাৰ যিখিনি যাতায়াতৰ দৰকাৰ বা কমিউনিকেশ্যনৰ দৰকাৰ বিভিন্ন কামত এইখিনি আমাক সহায় কৰিব আৰু এই অঞ্চলটো আমি সকলো জানো যে এইখিনি খুব এটা চিনিক বিউটি আছে পৰ্যটন বহুত আহে এই অঞ্চলত
আৰু যাতায়ত যেতিয়া নাথাকে, কমিউনিকেশ্যন যেতিয়া নাথাকে, অঞ্চলবিলাক বহুত পিছ পৰি থাকে। ইয়াত ছাত্ৰ ছাত্ৰীয়ে হওক, খেতিয়কেই হওক, বহুতখিনি ভাল ভাল ফচল উৎপাদন হয়, সেইবিলাক বিক্ৰী কৰাৰ অসুবিধা হয়। তো এইখন ব্ৰিজে আমাৰ উত্তৰ বাক্সা আৰু উত্তৰ তামোলপুৰৰ বহুতখিনি সমস্যা সমাধান কৰি হ'ব। আৰু এতিয়া তামোলপুৰত যিটো মেডিকেল কলেজ হ'ব, ইয়াত কম সময়ৰ ভিতৰতে আমাৰ বাক্সা ডিষ্ট্ৰিক্টৰ যিখিনি পেচেণ্ট আহিব, সেইটো তামোলপুৰলৈ আহিব পাৰিব। গতিকে আজি তামোলপুৰৰ কাৰণে এটা ঐতিহাসিক দিন। নতুন ডিষ্ট্ৰিক্টত ইনফ্ৰাষ্ট্ৰাকচাৰৰ এটা আন্তৰ্গাঁথনি যিটো প্ৰয়োজনীয়তা, সেইটো বহুতখিনি হ'বলৈ আজি গৈ আছে। ইয়াত আৰু এটা দলং নিৰ্মাণ হ'ব, য'ত আমাৰ বাল্টিং আৰু মটঙা কাউলি অঞ্চলটো আমাৰ বহুতখিনি তাত জনসাধাৰণ আছে, তাত বহুত তামোল উৎপাদন হয়, বিভিন্ন খেতি মানে আছে তাত। আৰু বাৰিষাৰ সময়ত বহুত বছৰৰ পৰা যাতায়াত বহুত অসুবিধা হয়, তো সেইকাৰণে একেলগে আজি বাল্টিং আৰু মটঙা নদীৰ ওপৰতো ব্ৰিজ হ'বলৈ গৈ আছে। সেইটো এটা ডাঙৰ সমাধান। আৰু ইয়াৰ লগতে কিছুমান মডেল স্কুল নিৰ্মাণ কৰা হৈছে আৰু অংগনবাদী নিৰ্মাণ কৰা হৈছে, সেইখিনিও আজি অপেনিং হ'ব। আৰু ইয়াৰ লগতে মেডিকেল কলেজৰ ভূমিপূজন হ'ব। বিশেষভাৱে আজি আমি অসমৰ জনসাধাৰণ হিচাপে এই কথাটো ক'ব লাগিব যে নতুনকৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দায়িত্ব লোৱাৰ পিছত অসমৰ আন্তৰ্গাঁথনিক এটা ৰিঅৰ্গেনাইজ কৰা হৈছে। এতিয়া প্ৰত্যেকটো জিলাত মেডিকেল কলেজ হ'বলৈ গৈ আছে, পলিটেকনিক আৰু ইঞ্জিনিয়াৰিং কলেজ হ'বলৈ গৈ আছে। ইয়াৰ লগতে স্পৰ্টছৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ, আমাৰ নাছিলে অসমত বহুত স্পৰ্টছৰ ইনফ্ৰাষ্ট্ৰাকচাৰ লেবছ আছিলে। আমাৰ মানে অকল বাক্সা তামোলপুৰ বুলি নহয়, গোটেই আপোনাৰ ওদালগুৰিৰ পৰা আৰম্ভ কৰি মানে এটা শ্বৰ্টকাটত মানুহে পশ্চিমবংগৰ ফালে যোৱাত বা কোকৰাঝাৰলৈ ওলোৱাত বহুত মানে সহজ কৰি পেলালে। আৰু বহুতখিনি যিটো দীঘলীয়া পৰিভ্ৰমণ কৰিব লাগে সেইটো মানে শ্বৰ্টকাট কৰি দিলে। কেতিয়াবা কিবা কাৰণত নেশ্যনেল হাইৱে যদি কিবা এটা প্ৰব্লেম হয়, ক'ৰবাত দলং ৰাস্তা কিবা কিবি, তেতিয়াও ডাইভাৰ্ট হৈ পেলাই এই ৰাস্তাইদি মানে আকৌ আমাৰ নেশ্যনেল যিবোৰ মানে হাইৱেদি অহা যান বাহন আছে, সেইবিলাকক কেতিয়াবা সেই পথটো ব্যৱহাৰ কৰিব পাৰিব। অকল পাগলা বুলি নহয়, আমাৰ উত্তৰ অঞ্চলত প্ৰত্যেকটা দলঙতে আমাৰ প্ৰত্যেকটা নদীতে আমাৰ দলং নাছিলে, এতিয়া পৰ্যায়ক্ৰমে হৈ আহিছে। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অকল পাগলা দলং বুলি নহয়, বড়োলেণ্ড গঠন হোৱাৰ পিছৰে পৰা তেখেতৰ ইনিচিয়েটিভত এই গোটেই চাৰিটা জিলা গঠনৰ পৰা আৰম্ভ কৰি ইউনিভাৰ্চিটিৰ পৰা লৈ ফালে মেডিকেল কলেজ আৰু অন্যান্য কাম এই অঞ্চলত মানে কৰা তেখেতৰে মানে গোটেইটো ইনিচিয়েটিভ, গোটেইটো তেখেতৰে মানে কি কয় আপোনাৰ ইচ্ছা। আৰু গোটেই নতুন আমি জীৱন পোৱা এই অঞ্চলৰ মানুহ তেখেতৰ কাৰণে, কাৰণ মই জানো বড়ো চুক্তি হোৱাৰ পিছত মই নিজে তেখেতৰ লগত আছিলোঁ 2003 চনৰ পিছত, বড়ো চুক্তি ৰূপায়ণৰ পৰা আৰম্ভ কৰি এই অঞ্চলৰ উন্নয়নৰ কাম তেখেতে কণ্টিনিউৱাছলি আজি মুখ্যমন্ত্ৰী হোৱালৈকে তেখেতে কৰি আছে। আৰু মুখ্যমন্ত্ৰী হোৱাৰ পিছত যিবোৰ পদক্ষেপ লৈছে সেয়া বহুত ডাঙৰ। আজি বড়ো চুক্তিৰ দ্বাৰা তামোলপুৰত এটা মেডিকেল কলেজ স্থাপনৰ কথা আছিলে, আৰু সেই বড়ো চুক্তি ৰূপায়ণৰ মানে ব্যৱস্থাটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মানে খুব মানে কি কয় ক্ষিপ্ৰতাৰে হাতত ল'লে, আৰু যাৰ কাৰণে আজি আমাৰ তাত ভূমিপূজন হ'বলৈ গৈ আছে তামোলপুৰ মেডিকেল কলেজখন। তো তেনেকুৱা ধৰণৰ মানে কামবোৰ যিটো হৈ আছে সেইটো আমাৰ অঞ্চলৰ কাৰণে একদম সুখৰ কথা, আৰু আজিৰ দিনটো ঐতিহাসিক দিন হৈ থাকে।